দিনটোৰ তাৎপৰ্য 20 জানুৱাৰী দিনটো গ্ৰেগৰিয়ান বৰ্ষপঞ্জী অনুসাৰে বছৰৰ বিংশতিতম দিন বছৰটো শেষ হ'বলৈ এই দিনৰ পৰা মুঠ 345টা দিন বাকী আছে আজি অসমীয়া কেলেণ্ডাৰ অনুসৰি 1944 শকাব্দৰ মাঘ মাহৰ 5 তাৰিখ শুক্ৰবাৰ আজি সূৰ্য উদয় হোৱাৰ সময় পোৱা 6:25 আৰু সূৰ্য অস্ত যাব আবেলি 5:09:43 আজি শ্ৰী ৰতন্তী কালী পূজা এই দিনটোত ঘটা কেইটামান উল্লেখযোগ্য ঘটনা হ'ল 1957 চনৰ আজিৰ দিনটোত ভাৰতৰ প্ৰথম এটমিক ৰিয়েক্টৰ অপচৰাৰ উদ্বোধন হৈছিল 1972 চনৰ আজিৰ দিনটোত মেঘালয়ে পূৰ্ণ ৰাজ্যৰ স্বাধীনতা লাভ কৰিছিল 2013 চনৰ আজিৰ দিনটোত শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰটো আঠখেলৰ ৰাইজ অসম চৰকাৰ দেশৰ বিভিন্ন স্থানৰ ৰাইজৰ দান বৰঙণিয়ে পুনৰ নিৰ্মাণ কৰি গোলাঘাট পৌৰসভাৰ পৌৰপতি ডাক্টৰ অজিত বৰুৱা দেৱৰ দ্বাৰা উদ্বোধন কৰা হয় 2009 চনৰ আজিৰ দিনটোত বাৰাক হুছেইন ওবামা আমেৰিকা যুক্তৰাষ্ট্ৰৰ 44তম ৰাষ্ট্ৰপতি হিচাপে কাৰ্যভাৰ গ্ৰহণ কৰিছিল আমেৰিকাৰ যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি পদত অধিষ্ঠিত হোৱা বাৰাক হুছেইন ওবামাই হ'ল প্ৰথমজন আফ্ৰিকীয় মূলৰ ব্যক্তি জন্ম 1879 চনৰ আজিৰ দিনটোত জন্ম হৈছিল বিহগী কবি ৰঘুনাথ চৌধুৰী 1920 চনৰ আজিৰ দিনটোত জন্ম হৈছিল ইটালীৰ চলচ্চিত্ৰ পৰিচালক ফেডেৰিকো ফেলিনিৰ 1926 চনৰ আজিৰ দিনটোত জন্ম হৈছিল কবি গীতিকাৰ আৰু শিক্ষাবিদ সাহিত্যিক পেঞ্চনাৰ কেশৱ মহন্ত 1775 চনৰ আজিৰ দিনটোত জন্ম হৈছিল ফৰাচী পদাৰ্থ বিজ্ঞানী তথা গণিতজ্ঞ আন্দ্ৰে মেৰী এম্পিয়েৰ মৃত্যু 1978 চনৰ আজিৰ দিনটোত মৃত্যু হৈছিল অসমীয়া সাহিত্যত ককা উপনামেৰে জনাজাত তথা ৰাজনীতিবিদ সুবক্তা কবি জ্যেষ্ঠ কথা সাহিত্যিক নীলমণি ফুকন জ্যেষ্ঠজন নীলমণি ফুকন আৰু এজন আছে সেইকাৰণে অসমৰ ককা যিজন 1978 চনত মৃত্যু হৈছিল তেখেতক জ্যেষ্ঠ হিচাপে কোৱা হয় 1886 চনৰ আজিৰ দিনটোত মৃত্যু হৈছিল বিহগী কবি বিশিষ্ট কবি নাট্যকাৰ সাহিত্যিক প্ৰধানকৈ বিদ্ৰোহী কবি নামেৰে খ্যাত প্ৰসন্নলাল চৌধুৰী 1988 চনৰ আজিৰ দিনটোত মৃত্যু হৈছিল সীমান্ত গান্ধী নামেৰে জনাজাত ভাৰতীয় স্বাধীনতা সংগ্ৰামী তথা ভাৰত ৰত্ন বিজয়ী খান আব্দুল গফৰ খান দিৱস আজিৰ দিনটোত দুটা দিৱস পালন কৰা হয় লাওছত সেনা দিৱস পালন কৰা হয় আৰু আজেৰবাইজানত শ্বহীদ দিৱস পালন কৰা হয় দিনটোৰ তাৎপৰ্য ইমানেই